হয়, মই কৈছোঁ আছোঁ দলগাঁৱৰ চকৰা গাঁও অঞ্চলত, আৰু ইয়াৰ পৰাই এজন ব্যক্তিয়ে ইতিমধ্যে ভাৰতীয় সেনাবাহিনীত বহু কষ্ট কৰি তেওঁ চাকৰি পাবলৈ সক্ষম হৈছে। আৰু সেইজন ব্যক্তি হৈছে হাতেম আলি, আৰু দিনে নিশাই কষ্ট কৰি বহুতো কষ্টৰ মাজত তেওঁ চাকৰি এটি পাবলৈ সক্ষম হৈছে। আৰু তেওঁৰ মোৰ লগত মই আজি উপস্থিত আছোঁ, তেওঁৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। মোৰ নাম হাতেম আলি, মোৰ ঘৰ দলগাঁৱৰ চকৰা গাঁৱত। মই প্ৰথমৰ পৰাই মোৰ এটা সপোন আছিল, মই ভাৰতীয় সেনাত জইন কৰিম। সেইকাৰণে মই দিন ৰাতি প্ৰিপাৰেশ্যন কৰিছোঁ, বহুত কষ্ট কৰিছোঁ, তাৰপিছতে এতিয়া চাকৰি পাবলৈ সক্ষম হৈছোঁ। মই দৈনিক মানে ধৰক মই 3 বছৰ ধৰি মই প্ৰিপাৰেশ্যন কৰি আছোঁ। 2022ত প্ৰথম দিছিলোঁ, 2022ত প্ৰথম দিছিলোঁ, তেতিয়া মই ফেইল হৈছিলোঁ। আকৌ তাৰপিছত 2023ত মই আকৌ SSC GD দিছিলোঁ, তাতো মই ফেইল হৈছোঁ। আকৌ পুলিচ দিছোঁ 2023ত, তাতো ফেইল হৈছোঁ। 2024ত আকৌ আৰ্মীত এবাৰ প্ৰিপাৰেশ্যন কৰি এক্সামিনেশ্যন ভালকৈ দি পাছ কৰিছোঁ। মোৰ সপোন আছিল, সপোনটো মোৰ বাস্তৱ কৰিবলৈ মই মোৰ এটা মনৰ পৰা এটা আশা আছিল, মই এদিন নহয় এদিন সপোন পূৰণ কৰিম। তাৰ কাৰণে মই দিন ৰাতি একেলগত প্ৰিপাৰেশ্যন কৰিছোঁ। 2 বছৰ 3 বছৰ মই প্ৰিপাৰেশ্যন প্ৰায় 3 বছৰ মই ৰেগুলাৰ ৰাতিপুৱাকে 4:30-5:30 বজাত মই ফিল্ডত যাই পাইছোঁ। তাৰপিছত মই আকৌ 8 বজাত যোগালী কামত গৈছোঁ। যোগালী কাম কৰাৰ পিছতে আকৌ আহি ৰাতি আহি পঢ়িছোঁ। এনেকৈ মই প্ৰিপাৰেশ্যন কৰিছোঁ 3 বছৰ। মোৰ পৰিয়াল আছিল আমাৰ 4-5জন, সেইকাৰণে মই কাম বন কৰিব লাগিব। কাম বন কৰি নকৰিলে মোৰ পেট নচলে। সেইকাৰণে মই ভাবিছোঁ মই দৌৰিমো, ফিজিকেল ফিটনেছো কৰিম, পঢ়িমো আৰু লগতে ঘৰটোও চলাম। ঘৰৰ মানে অৱস্থাটো অলপ বেয়া অৱস্থা, সেইকাৰণে অৱস্থা বেয়া। তাৰপিছত মই ভাবিছোঁ যে কাম কৰিব লাগিব, কাম নকৰিলে নহ'ব। সেইকাৰণে মই ৰাতিপুৱা মই 4:30-5টামানত ফিল্ডত যাই পাইছোঁ, আৰু 5:30-5:30 বজাত দৌৰি চৰি 7 বজাত ঘৰত আহি আকৌ 8 বজাত মই কামত গুচি গৈছোঁ। সন্ধিয়া ৰাতি আহিছোঁ, আহিখিনি মই আকৌ কামৰ পৰা আহি গা পা ধুই আকৌ পঢ়িব গৈছোঁ। ৰাতিলৈ অলপ বহুত ৰাতিলৈকে পঢ়িছোঁ। পঢ়িখিনি ধৰক এতিয়া ঘৰটো আকৌ চলাব লাগে, আহি ৰেগুলাৰ এনেকৈ মই আকৌ কাম বন কৰিছোঁ। বাকী ল'ৰা ঘৰৰ মই এটা কথা বাকী ল'ৰাবিলাকক এনেকৈ এটা কওঁ যে তোমালোকে হাৰ নামানিবা, হাৰ মানিব নালাগে। তোমালোকে এবাৰ ফেল হ'বা, নতুনকৈ আকৌ দিবা, আকৌ ফেল হ'বা, আকৌ দিবা। এনেকৈ 3-4 বছৰ দিয়াৰ পিছত তোমাৰ নিজৰে এটা মনোবল বেলেগ আহি যাব, তুমি এদিন নহয় এদিন সফল হৈ যাবা। আৰু ফেল হয়, মানুহ জীৱনত ফেল হয়, ময়ো হৈছোঁ, তোমালোকেও এইটো নাভাবিব লাগে। ফেল হয়, ফেল হ'লে মানুহে নতুনকৈ এটা আকৰ্ষণ আহে যে মই ফেল হৈছোঁ, মই এদিন নহয় এদিন সফল হ'ম। আৰু ফেল হ'লে জোচটো বেলেগ আহে, ফেলাৰ মানুহৰ শক্তিটো বেলেগ আহে। মোৰ ঘৰত মা আছে, ছিষ্টাৰ আছে, আৰু ডাঙৰ দাদা আৰু মই। তুমি ঘৰখন চলাই নিব লাগে, মোৰে চলাব লাগে, আৰু দাদাও আছে, দাদাৰ লগতে সহযোগিতা কৰে।